স্বাগতম জনাইছো। এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যসভাৰ নিৰ্বাচনত বিজেপিয়ে BPFক এৰি দিব এখন আসন আৰু আনখন আসনত নিজে প্ৰতিদ্বন্দ্বিতা কৰিব বিজেপিয়ে। এই মুহূৰ্তত জনাইছো, ৰাজ্যসভাৰ নিৰ্বাচনত বিজেপিয়ে এখন আসন এৰি দিব BPFক। এখন আসনত বিজেপিয়ে নিজে প্ৰতিদ্বন্দ্বিতা কৰিব। কাৰ্বি আংলঙৰ এজন প্ৰাৰ্থীক বিজেপিৰ প্ৰক্ষেপ কৰিবলৈ অনুৰোধ জনাইছে বিধায়ক নোমল মমিনে। আৰু অনুৰোধ জনালে বিধায়ক নোমল মমিনে। এই মুহূৰ্তত জনাইছো, ৰাজ্যসভা নিৰ্বাচনত বিজেপিয়ে এখন আসন এৰি দিব BPFক আৰু কাৰ্বি আংলঙৰ এজন প্ৰাৰ্থীক বিজেপিৰ প্ৰক্ষেপ কৰিবলৈ অনুৰোধ জনাইছে বিধায়ক নোমল মমিনে। কংগ্ৰেছৰ নোমল মমিনে ক'লে, এতিয়া হু ইজ বদৰুদ্দিন নহয়, আৰু এতিয়া হু ইজ বদৰুদ্দিন নহয়, এতিয়া কংগ্ৰেছৰ হুৱেৰ ইজ বদৰুদ্দিন। আৰু এনেদৰে কংগ্ৰেছকো তীব্ৰ সমালোচনা কৰে বিধায়ক নোমল মমিনে। চৰকাৰ ভাৰতীয় জনতা পাৰ্টি আছে চেণ্টাৰ। এতিয়া কথাটো হৈছে কি, কংগ্ৰেছ আৰু AIDF আমি আগৰ পৰাই কৈছোঁ তেখেত হনাপুটুকা ককাই ভাই। এতিয়া এই ৰাজ্যসভাৰ ইলেকশ্যনটোত গম পোৱা যাব যে কংগ্ৰেছ আৰু AIDF ককাই ভাই হয় নে নহয়। যদি মিলিজুলি কৰাটোত আমি গম পাম যে ককাই ভাই, আৰু অসমৰ ৰাইজে গম পাব যে AIDF আৰু কংগ্ৰেছ ককাই ভাই। কংগ্ৰেছ এতিয়া মৌলবাদী শক্তিৰ লগত লাগিছে নে নাই সেইটো এতিয়া ৰাজ্যসভাৰ ইলেকশ্যনত গম পোৱা যাব। আৰু এটা IMDT আইন বাতিল কৰি জন্ম হোৱা দলৰ লগত যদি কংগ্ৰেছে মিত্ৰালি কৰি পেলাই ৰাজ্যসভা খেলিব যায়, তেতিয়া আগন্তুক 2021 চনৰ নিৰ্বাচনত ৰাইজে তাৰ প্ৰত্যুত্তৰটো দিব। আৰু দুটা ছিট যিটো BJPৰ আছে, এটা BPFৰ হ'ব। আৰু মই কাৰ্বি আংলঙৰ বিধায়ক হিচাপে মোৰ এটা দলৰ শীৰ্ষ স্থানীয় যিসকল মুৰব্বী আছে তেখেতসকলৰ অনুৰোধ যে কাৰ্বি আংলঙৰ পৰা আজিলৈকে কোনো দলেও ৰাজ্যসভালৈ এগৰাকী ব্যক্তিকো পঠিওৱা নাই। গতিকে কাৰ্বি আংলঙৰ সুযোগ্য সন্তান এগৰাকী কেইবাৰ যাতে ৰাজ্যসভালৈ পঠিয়াই তাৰে মোৰ এটা অনুৰোধ থাকিল ৰাষ্ট্ৰীয় তথা ৰাজ্যিক নেতৃত্ববৰ্গলৈ। আৰু আমি নিশ্চয়কৈ কাৰ্বি আংলঙত ভাৰতীয় জনতা পাৰ্টি চৰকাৰ অহাৰ পিছত যিখিনি সন্মান দিছে, যিখিনি উন্নয়নৰ কাম কৰিছে, সেই ৰাজ্যসভাৰ যদি এবাৰ এটা মেম্বাৰ পঠিয়াই ইয়াৰ পৰা, আমি ভাবিম যে কাৰ্বি আংলং আৰু BJPয়ে নিজৰ একদম নিজৰ সন্তান হিচাপে বাছি লৈছে বুলি আমি অনুভৱ কৰোঁ। নেতৃত্ব দিবলৈ কাৰ্বি আংলঙৰ পৰা বহু লোক আছে। যিহেতু মই টিকেট দিবও নোৱাৰোঁ, মই টিকেট ডিক্লেয়াৰ কৰিব নোৱাৰোঁ, কিন্তু কোনোবা এগৰাকী ব্যক্তিৰ নাম ক'লে এইটো এটা ভুল মেছেজ যাব, গতিকে মই নামটো নকওঁ। গতিকে সময় আহিলে যদি আমাক সোধে দলে, তেতিয়া ডেফিনেটলি নামবিলাক আমি ক'ম কাৰ কাক দিলে মানে ভাল হয়, সেইটো সেইটো ক্ষেত্ৰতহে আমি নামটো ক'ব পাৰিম। এতিয়া মই নাম ঘোষণা কৰাৰ মোৰ অধিকাৰ নাই। কংগ্ৰেছে কথাটো হৈছে কি, তাত তেখেতসকলৰ যদি যিটো প্ৰিন্সিপল হু ইজ বদৰুদ্দিন বুলি কোৱা এটা দলে এতিয়া হুৱেৰ ইজ বদৰুদ্দিন যদি বিচাৰি থাকিবলগীয়া হয়, তেতিয়াহ'লে দুৰ্ভাগ্যৰ কথা। আজি হু ইজ বদৰুদ্দিন কোৱা দলে যদি তেওঁ বিচাৰি কয় যে আমি আমাৰ স্থিতিত অটল, কংগ্ৰেছৰ প্ৰিন্সিপলত অটল, তেতিয়াহ'লে চৰকাৰ ভাৰতীয় জনতা পাৰ্টি আছে চেণ্টাৰত, গতিকে তেখেতসকলে এইটো চাৰেণ্ডাৰ কৰি দিলে মই ভাবোঁ তেখেতসকলৰ সন্মানটো বাচিব। আৰু নহ'লে হু ইজ বদৰুদ্দিনৰ পৰা এই ৰাজ্যসভা ইলেকশ্যনৰ পিছত হুৱেৰ ইজ বদৰুদ্দিন টিম হৈ যাব কংগ্ৰেছটো।